Good morning everyone. Welcome to Sushant vlog. তাৰ বদমাছি চাওক স্কুলত যাব ওলাইছে আৰু বদমাছি কৰি আছে পাপাকে আহি পোৱা নাই যে সেইকাৰণে বহুত দিন ভ্লগ দিয়া নাই তেনেকৈ সো আজি ভ্লগটো ষ্টাৰ্ট কৰিছোঁ চাই থাকিব আপোনালোকে ৰাজাৰো মানে ক্লাছ টেষ্টবিলাক হৈ আছে আৰু হাফ ইয়াৰলিৰো অৰেলবিলাক লৈ আছে সো সেইকাৰণে দিব পৰা নাই ভ্লগ তো ৰাজাক স্কুললৈ পঠাইলোঁ ফ্ৰেণ্ড তাৰপিছত ৰাতিপুৱাৰ কামখিনি কৰি আজৰি হওঁ আৰু লগ পাই আছোঁ পিছত দুপৰীয়াৰ সাজ বনাবলৈ পাকঘৰলৈ আহিলোঁ ফ্ৰেণ্ড আৰু এতিয়া কল আলুৰ এটা ধুনীয়া ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চাই থাকিব আৰু বনাই নিশ্চয় খাব বহুত ভাল লাগে চ' এইখিনি ইনগ্ৰিডিয়েণ্টছ লাগিব কল আলুখিনি কুটি লৈছোঁ এনেকৈ আৰু এয়া হৈছে বিলাহী আৰু হেৰি মানে পিঁয়াজৰ পেষ্ট আৰু লাগিব আদা নহৰু তাৰপিছত বেহৰ অকণ বটি ল'ব আৰু ইফালে মই দালি এয়া বনাইছোঁ আৰু ইয়াতে মানে অলপ লাইটৰ প্ৰব্লেম সেইকাৰণে মানে আন্ধাৰ দেখিব সেইখিনি আৰু মেনেজ কৰিব প্লিজ আৰু ইয়া কেৰাহীত তেল গৰম হৈছে আৰু ইয়াতে দিছোঁ আদা নহৰু পেষ্টখিনি মানে যিহেতু এয়া বিলাহীৰ পেষ্টৰ লগত তাতে মানে হেৰি দিয়া আছিলে পিঁয়াজখিনি চ' ইয়াতে আদা নহৰু আৰু জলকীয়াখিনি ভাজি লৈছোঁ গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব তেতিয়া আৰু নহৰু স্মেলটো তেনেকৈ নাথাকে ভাল লাগে তাৰপিছত ল' ফ্লেমত ভাজি থাকিব আৰু এয়া এতিয়া দিছোঁ বেহৰ বটাখিনি যিখিনি পেষ্ট বনাই লৈছিলোঁ সেয়া দিছিলোঁ দি সেইখিনিও মানে গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'ব তাৰপিছত আপোনালোকে বিলাহী আৰু পিঁয়াজৰ পেষ্টখিনি দি দিব তাত আৰু হালধি দিব দি কিনে অলপ লৰাই থাকিব মানে এখন হাতেৰে মোবাইলটো ধৰি মই তেনেকৈ মানে শ্বুট কৰোঁ চ' অলপ প্ৰব্লেম হয় আৰু যিহেতু ষ্টেণ্ড নাই মোৰ আৰু এয়া ধনিয়া গুড়ি পেকেট পায়ে আজিকালি চ' সেয়া দিব আৰু গৰম মছলা দিব আৰু তাৰপিছত পানী দি অকণ ঢাকি দিব মানে মছলাখিনি যাতে ভালদৰে মানে ভাজা যায় তাৰে কাৰণে দি দিব মছলাখিনি ফ্ৰেণ্ডছ ৰেডি হৈ গ'ল এতিয়া কল আৰু আলুখিনি ইয়াতে মিক্স কৰি দিম আপোনালোকে এটা কাম কৰিব পাৰে আলু আৰু মানে এয়া কলখিনি সিজাই ল'ব পাৰে তেতিয়া মানে আৰু ফাষ্ট হয় তো মই সিজাই লোৱা নাই এতিয়া ইয়াতে দি দিছোঁ অকণ সময় ভাজিম নিমখ সোৱাদ অনুসাৰ দি দিব আৰু পানী দি দিব পানী দি অলপ ঢাকন মাৰি দিব তাৰপিছত আৰু সিজি যায় আলুটো সিজাতে দেৰি নালাগে আৰু কলো সিজোতে দেৰি নালাগে চ' অতি সোনকালে হৈ যায় আৰু যদি আপোনালোকে সিজাই লৈ কৰে তেতিয়াহ'লে আৰু কম সময়ত হৈ যায় চ' এনেকৈ ৰান্ধি খাব বহুত টেষ্টি লাগে এবাৰ বনাই খাই চাব চ' ফাইনেলি ফ্ৰেণ্ডছ ৰেডি হৈ গ'ল চাওকচোন কিমান ধুনীয়া মানে চব্জিখনৰ কালাৰ আহিছে আৰু গ্ৰেভি টাইপ বনাব বহুত ভাল লাগে বেছি পানী দি নিদিব তেতিয়া সোৱাদটো নোহোৱা হৈ যায় চ' এতিয়া খোৱাহে কথা আৰু গৰম চব্জি গৰম ভাত চ' খাই লওক দুপৰীয়াৰ সাজত ফ্ৰেণ্ড এয়া বনাইছিলোঁ মিক্স চব্জি এখন শুকানকৈ আৰু পটল আলু ভাজি মগু মচুৰ দাইল অমিতা দিছিলোঁ তাত আৰু এইখনটো দেখিলেই কল আলুৰ চব্জি চ' সেয়াই খাই লওঁ চ' খাই মেলি আজৰি হ'লোঁ ফ্ৰেণ্ড আৰু এয়া ৰাজাই মানে বাৰ্থডে কাৰ্ড এখন বনাব ওলাইছে আৰু পিছৰ ভিডিঅ'ত পাব কাৰণ এইটো ভিডিঅ'ত লগাই দিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব চ' এতিয়া আহি বনাব চ' ফ্ৰেণ্ডছ দুপৰীয়াৰ পৰা আৰু ভিডিঅ' মানে ৰেকৰ্ড কৰিবলৈ টাইম পোৱা নাই এতিয়া 8 বাজিল আৰু মানে ৰাজাক পঢ়ালোঁ অকল আৰু এতিয়া এই যে কৈছিলোঁ কাৰ্ডখন আধা হ'ল চ' আধা সি বনাব এতিয়া আমাৰ বাপ বেটাৰ কিবা আলোচনা হৈ আছে দুয়োৰে কিবা আলোচনা কৰি আছে মোক শুনোৱা নাই আলোচনা কৰি আছে কিবা দেউতাক আহি পালি আৰু মোক নালাগে কি কথা হৈছে